যিটুক মানে মালভোগ কল আছিলে এঠুক এঠুক বুলিও কয় এক চৰা বুলিও কয় আমি চৰা বুলিয়ে কৈছিলোঁ একচুৱেলি থোক বুলি নকওঁ নলবাৰীত থোক বুলি কয় কিন্তু মই নলবাৰীত গৈ আহিলোঁ যিহেতু যোৱাকালি গাড়ীখন লৈ পেলাই দিনৰ ভাগত পূৰা এক গাড়ী সম্পূৰ্ণ কল লৈ গৈছিলোঁ চিনি চম্পা কল তাৰপিছত আহোঁতে মোৰ ৰাতি হৈ গ'ল ৰাতি হওঁতে গাড়ীখন পুৰি গৈছিলে ৰাতি 11টা বজাত গাড়ীখন পুৰি গৈছিলে তাৰপিছত মই গাড়ীখন তাতে থৈ পেলাই ঘৰত ঘৰ বেছি দূৰ নহয় য'ত গাড়ী পুৰি আছে তাৰপৰা মোৰ ঘৰটো সেই সেইটোৱে চ' গতিকে 100 মিটাৰ দূৰৰ গাড়ীখন ৰাতি থৈ পেলাই ঘৰত সোমালোঁ তাৰপিছত আহিলোঁ ৰাতিপুৱা গাড়ীখন চাবৰ কাৰণে হাতীটো আৰু থাকেই গাঁৱতে গতিকে হাতীটো থাকেই যিহেতু গাঁৱত হাতীটোক ঠিলাব দিলোঁ ঠিলাব দিয়াৰ হৈ মই যোৱাকালি একচুৱেলি ঘৰত খাবলৈ বুলি মালভোগ এচৰা আনিছিলোঁ এঠোক চ' এই মালভোগটো মানে সম্পূৰ্ণ পকা নাই সম্পূৰ্ণ পকা হ'লেতো সম্পূৰ্ণ থোকটো চৰাটোৱে দিব খুজিছিলোঁ কিন্তু বোলে কেঁচাটো নাখায় কেঁচাটো নাখোৱাৰ কাৰণে যিমানখিনি পকিছে সেইটোৱে কাঢ়ি পেলাই লগত বিস্কুট বিস্কুট আছিলে সেই বিস্কুট আৰু অকণমান সেই যিটো কল আছিলে পকা যিখিনি পকিছে সেইখিনি কাঢ়ি দিলোঁ কেঁচাখিনি নাখায় বোলে সেইকাৰণে চ' এতিয়া গাড়ীখন ধুব লাগে লেতেৰা হৈছে যিহেতু সেই যে জাষ্ট মানে এই গাঁতৰ পৰা গাঁতৰ পৰা উঠাই পেলাই ছাইড কৰি থৈ দিছোঁ এয়া এতিয়া গাড়ীখন ঘৰত লৈ যাওঁ ঘৰত লৈ যোৱাৰ পিছত ধুব আৰম্ভ কৰি দিওঁ 4 বছৰ বয়স হৈছে এইখন গাড়ীৰ মোৰ বডিত আছে কেঁচা কলপুৰি চ' এই যে এইবোৰ ধুব লাগে এতিয়া চাফা কৰিব লাগে একচুৱেলি খুব যত্নত ৰাখিছোঁ মই 4 বছৰ বয়স হ'লে কিছু হোৱা নাই নতুন হেন আছে এইখন গাড়ী মই লোনত লৈছিলোঁ একচুৱেলি কিস্তিত চ' লোন পৰ্যন্ত মোৰ এতিয়া শেষ হৈ গৈছে এতিয়া এইখন গাড়ী লোন ফ্ৰী মোৰ চ' এতিয়া খুব যত্নত ৰখাৰ কাৰণে এনেকুৱা আছে এতিয়াও এতিয়া ঘৰত লৈ যাওঁ ঘৰত লৈ যোৱাৰ পিছত ধুই দিওঁ একচুৱেলি যিসকলে মোৰ পুৰণা ছাবস্ক্ৰাইবাৰসকলে গম পায় মোৰ ট্ৰাকিং বিজনেছ আছে ট্ৰান্সপৰ্টেশ্যন বিজনেছ লগতে বাকীকেইখন ভাইটিহঁতে বা চলায় আৰু পেছেঞ্জাৰ লাইনতো আছে আৰু এই ট্ৰাকতো আছে সকলোৱে গম পায় বাৰম্বাৰ একচুৱেলি নিজকে ওপৰত দেখাই আছোঁ একচুৱেলি ক'লোঁ আৰু কাৰণ এই গাড়ীৰ লগত ৰিলেটেড যিহেতু দিন হ'ল ভিডিঅ' নিদিয়া ইউটিউবত কি ক'ম আৰু বতৰটো আমাৰ গোৱালপাৰা ডিষ্ট্ৰিক্টত এনেকুৱা হৈ আছে এইকেইদিন ৰাতিপুৱাৰ পৰা গধূলিলৈকে বৰষুণ দি থাকে চ' তেনেকুৱা বৰষুণতো বাহিৰ হোৱা নাযায় ভিডিঅ' বনাবও মন নাযায় আৰু বনামনো কেনেকৈ কেমেৰা শিকি যাব মানে কোনো ৰকমকৈ একশ্যন কেম এটা লৈ পেলাই চলাই আছোঁ যদি একশ্যন কেমটো বেয়া হৈ যায় চ' একচুৱেলি এটা কথা আছিলে মই একচুৱেলি ভিডিঅ' আজি কেইদিনমান আগতে দিয়াৰ প্লেনিং এটা কৰিছিলোঁ মই এটা ব্লগ ভিডিঅ' বনাইছিলোঁহে কিন্তু কি ক'ম কেইজনমান মানুহে মোৰ হাতৰ পৰা কেমেৰাটো লৈ পেলাই ভিডিঅ'ৰ কিছু অংশ ডিলিট কৰি দিছে চ' ষ্টাৰ্টিঙৰ যিটো নেকি ষ্টাৰ্টিং ভিডিঅ' আছিলে সেইটোৱে ডিলিট হৈ গৈছে গতিকে ব্লগিংটো সেইটো ফ্লপ হৈ গ'ল সেইকাৰণে নাহিলে আজি হৈছে 17 ছেপ্টেম্বৰ গতিকে ভিডিঅ' আছিলে মোটামুটি মোৰ 14-13 ছেপ্টেম্বৰ মানৰ মোৰ যিটো নেকি বেলেগে ভিডিঅ'টো ডিলিট কৰি দিলে একচুৱেলি তেওঁলোকে কেনেকৈ কি ক'ম এতিয়া ডিলিট কৰিছে বুলি ডিলিট কৰোঁ বুলি কৰিছে একচুৱেলি বস্তুটো দেখাই দিলোঁ হাতত
এখন অমনি মারতে ফেনখনৰ কাৰণে পেট্রোল লব কাৰণে এই 2 লিটাৰ পেট্রোল নিম মই মানে ডিলিট কৰি দিছে মই একচুয়ালি হেদিনাখন ব্লগিং গাৰো পাহাৰৰ পৰা কল লৈ পলাই নলবাৰীত গৈ আছিল গুৱাহাটী নলবাৰী ডিম্পু বৰুৱাৰ জাগাত নলবাৰী চহৰত কেসা কল লৈ গৈ আছিল সো তাতে তাৰমানে মই ব্লগিং কৰি আছিল যেহেতু তাৰ পিছত এই যে এইটো আমাক বহুত ৰক্ষা কৰে দেই কিন্তু এতিয়াতো এটাহে আছে কিন্তু কেতিয়াবা তিনিটা লৈকে হৈ যায় ইয়াতে আৰু আহে ওচৰে পাজৰে হাতী আছে আমাৰ ইটো আমাৰ দৰংগুৰি হয় আমাৰ গাঁৱত থাকে মহজন তাৰপিছত আৰু আহিছিলে কিন্তু আকৌ তিনিটাকে সিটো ফুটেজো আছিলে কিন্তু সেইটো ডিলিট কৰি দিছে লগতে কৈ আছোঁ ৰ'বা কোনে ডিলিট কৰিছে কিয় এইটো সহায় কৰে আমাক কেনেকৈ গাড়ী ৰাস্তা বেয়াত গাড়ী ফচিলে ঠিলাই দিয়ে আৰু বাকী তিনি চাৰিটা হাতী আহে ক'ৰ পৰা দলগমা মাটি আছে য'ত আৰু হাতী আছে গতিকে তেওঁলোকে হাতী হাতী লগ কৰায় আৰু লগতে মাউট কেইজন মানে ড্ৰাইভাৰ কেইজন লগ হয় মাজে সময়ে চ' সেইকাৰণে আমাৰ গাঁৱত মাজে সময়ে একেলগত তিনিটাকে থাকে তাৰপিছত নেক্সট কৈছিলোঁ মই কি ডিলেট কোনে কৰিলে আৰু কিয় একচুৱেলি মই সেইদিনাখন মেঘালয়ৰ পৰা কল লৈ আহিছোঁ দৰংগুৰিত কিছু লোড কৰিছোঁ আৰু তাৰপিছত সেইখন গাড়ী মই দৰংগুৰিৰ পৰা নলবাৰীলৈ বুলি গৈ আছিলোঁ চ' সেই গৈ থাকোঁতে আধা হোৱাটত মানে পুলিচ চেক পইণ্ট আছিলে চ' চেক পইণ্টৰ মানে কিছু কিবা কিবি এনেই হৈছে আৰু তেওঁলোকে মোৰ পৰা কিবা এটা বিচাৰিছিলে চ' গোটেই ভিডিঅ' মানে ৰেকৰ্ড হৈ গৈছিলে মানে পিছতহে কথাখিনি হৈ যোৱাৰ পিছতহে তেওঁলোকে অনুভৱ কৰিব পাৰিছিলে যে মোৰ লগত কেমেৰা চলি আছে চ' সেইকাৰণে তেওঁলোকে বহুতখিনি কিবা কিবি কৰি পেলাই মোৰ হাতৰ পৰা কেমেৰাটো ল'লে লোৱাৰ পিছত মানে কি ডিলিট কৰি দিলে তেওঁলোকে একচুৱেলি ডিলিট কৰিছে তেওঁলোকে মানে কি ক'ম মানে বেয়া শব্দ ক'ব ইচ্ছা যায় কিন্তু নকওঁ তেওঁলোকে কেমেৰাটো হাতত লৈ ডিলিট কৰিছে কৰিছে মোৰ পুৰণা ব্লগিং মানে আগৰ ব্লগিংখিনি ডিলিট কৰিছে কিন্তু তেওঁলোকৰ লগত যিখিনি মানে হৈছে কাহিনী বা যিমানখিনি তেওঁলোকৰ কথা বতৰা হৈছে বা তেওঁলোকৰ যিমানখিনি মানে কেৰেক্টাৰ তেওঁলোকৰ কেৰেক্টাৰটো যিমানখিনি মানে ৰেকৰ্ড হৈছিলে সেইখিনি তেওঁলোকে ডিলিট কৰিব নাজানিলে তেওঁলোকৰ যিমানখিনি লুজ কেৰেক্টাৰ সেইখিনি মোৰ কেমেৰাত থাকি গ'ল আৰু বাদ বাকীখিনি ডিলিট কৰি দিলে মোৰ পুৰণা মানে আগৰ ব্লগ ষ্টাৰ্টিঙৰ ভিডিঅ'খিনি ডিলিট কৰি দিলে চ' কথাটো হৈছে তেনেকুৱা সেইকাৰণে মোৰ মাজতে ব্লগ নোহোৱা হৈ গ'ল সেইকাৰণে আজি নেক্সট সেইদিনাখনৰ কিছু কিছু ভিডিঅ' দি এটা ক্লিপ দেখাম আৰু মাজে মাজে আজিৰ ব্লগ চ' আজিৰ ব্লগ মই পাতে পাতে আৰম্ভ কৰি আহিলোঁ আজি একচুৱেলি গাড়ী এখন কিনিব গৈ আছোঁ মই ছেকেণ্ড হেণ্ড গাড়ী পকী ৰাস্তা পৰা লৈ আহি দেখা পাই যাব আপোনালোকে কি গাড়ী কিনিব গৈ আছোঁ গোটেইখিনি বুজি পাবৰ কাৰণে ভিডিঅ'টো চাই থাকক ফাইনেলি দৰংগুৰিৰ পৰা গাড়ীত উঠিলোঁ তেখেতে ল'ব গাড়ীখন তো তেখেতৰ কাৰণে গাড়ী ল'ব গৈ আছোঁ একচুৱেলি ধূপ দৰাৰ নহয় বৰ বেছি দূৰৰ নহয় ব্ৰেণ্ড নিউ গাড়ী নহয় একচুৱেলি টুনি ডেন চ' তথাপিতো গাড়ী নতুন গাড়ী আমাৰ কাৰণে নতুনেই হয় আমি নতুনকৈ পাৰ্চেছ কৰিম যিহেতু এতিয়া গৈ আছোঁ দৰংগুৰিৰ পৰা উঠিলোঁ মই প্ৰথমে দৰংগুৰিত আহিলোঁ মিজিকেৰে আহি তাৰপিছত এতিয়া নুমিলোঁ নুমাই উঠি এতিয়া
চিদে ধুপধর লৈকে নহয় আৰু আছে দহিমাত এজন জৈবৰদা আছে লগত সো তেওঁক লৈ পেলাই চিদে ধুপধৰা যাম মই এক্সুৱেলি গাড়ীখন চোৱা নাই এওঁলোকে চাই আহিছে গাড়ীখন কেনেকুৱা কি কণ্ডিশ্যন মোৰ ভাইটিও গৈছিলে বোলে গাড়ীখন চাবৰ কাৰণে তো আজি মই যাই পেলাই চাওঁ গাড়ীখন যাই পেলাই চাওঁ মানে লৈ আহিম আৰু চাই আহিছে পচন্দ কৰি আহিছে দাম দৰ হৈছে দৰংগিৰ পেট্ৰল পাম্প গাড়ীখন লৈ আহিলোঁ ঘৰলৈ বুলি নহয় আৰু একচুৱেলি ধুপধৰালৈকে যাওঁ প্ৰথমে তাৰমানে কথাটো হ'ল কি গাড়ীটো য'ত আছিলে ধুপধৰাৰ পৰা 5-6 কিলোমিটাৰ দূৰত আছিলে তাৰে পৰা লৈ আহিলোঁ তো গাড়ীখন হয়তো তেওঁলোকে যথেষ্ট দিন চলোৱা নাছিলে নিশ্চয় বহি আছিলে সেইকাৰণে খুব লেতেৰা হৈ আছে গতিকে ৱাছ কৰিম প্ৰথমে ধুপধৰাত যাই ৱাছ কৰিম তাৰপিছত পেপাৰ ৱৰ্কৰ কিছুমান কাম আছে সেইখিনি কৰাৰ পিছতে ঘৰত যাব পাৰিম বাকী আৰু কি হ'ব ঘৰত যোৱাৰ পিছত গাড়ী নতুন একচুৱেলি টু নিদিয়ে নহ'লেও আমাৰ কাৰণেতো নতুনেই হয় চ' গাড়ী নতুনৰ যথেষ্ট মোটা তাগৰা পাৰ্টি হ'ব আজি ফাইনেলি হৈ গ'ল এইটো হৈছে গাড়ীৰ পেপাৰখিনি কাগজ তাৰপিছত এইটো একচুৱেলি কি আছিলে চলাৰ দোকান ন ইমান ডাঙৰ হ'লচেল চলাৰ দোকান যিহেতু চলা এখন এখনকৈ দিলে আমাক তিনিজনক গাড়ীও বিক্ৰী কৰি দিলে চলাও বক্সিচ গিফ্ট দিলে লাইট বহুত কম দেখাই নাপাব কিজানি যে নহওক চলা তিনিখনটো হৈছে এয়া তিনিখন চলা তাৰপিছত এতিয়া বাদ বাকী আৰু কি গাড়ী ষ্টাৰ্ট দিলোঁ ঘৰত যাওঁ